আমাৰ যিসকলে এই অভাজনক আহি শুভেচ্ছা প্ৰদান কৰিলে মই প্ৰতিগৰাকীক মই আন্তৰিকতাৰে কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। বিজেপি, এজিপি, UPPLৰ ৰাজ্যিক পৰ্যায়ৰ নেতৃবৃন্দই আন্তৰিকতাৰে শুভেচ্ছা প্ৰদান কৰিলে তেখেতসকলে, আৰু আমাৰ দলৰ দুয়োটা দলৰ কাৰ্যকৰ্তাসকলক উৎসাহিত কৰি যিখিনি বক্তব্য প্ৰদান কৰিছে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। বিশেষকৈ ৰাইজৰ ওচৰত কৃতজ্ঞ, সমাজখনে আজি যেনেধৰণে এই যাত্ৰাত সহযোগ কৰিছে, গতিকে ডিব্ৰুগড় লোকসভা সমষ্টি ৰাইজৰ প্ৰতি মোৰ কোটি কোটি প্ৰণাম, আৰু সকলোৰে শ্ৰীচৰণত মোৰ দয়া, সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ। আৰু আপোনালোকে সকলোৱে জানে যে এই নিৰ্বাচন আগন্তুক দিনত অসমক বিকশিত কৰা নিৰ্বাচন, ডিব্ৰুগড় লোকসভা সমষ্টি বিকশিত কৰা নিৰ্বাচন, ভাৰতবৰ্ষক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলা নিৰ্বাচন। আমাৰ যিসকলে এই অভাজনক আহি শুভেচ্ছা প্ৰদান কৰিলে মই প্ৰতিগৰাকীক মই আন্তৰিকতাৰে কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। বিজেপি, এজিপি, UPPLৰ ৰাজ্যিক পৰ্যায়ৰ নেতৃবৃন্দই আন্তৰিকতাৰে শুভেচ্ছা প্ৰদান কৰিলে তেখেতসকলে, আৰু আমাৰ দলৰ দুয়োটা দলৰ কাৰ্যকৰ্তাসকলক উৎসাহিত কৰি যিখিনি বক্তব্য প্ৰদান কৰিছে তাৰ বাবে মই তেখেতসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। বিশেষকৈ ৰাইজৰ ওচৰত কৃতজ্ঞ, সমাজখনে আজি যেনেধৰণে এই যাত্ৰাত সহযোগ কৰিছে, গতিকে ডিব্ৰুগড় লোকসভা সমষ্টি ৰাইজৰ প্ৰতি মোৰ কোটি কোটি প্ৰণাম, আৰু সকলোৰে শ্ৰীচৰণত মোৰ দয়া, সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ। আৰু আপোনালোকে সকলোৱে জানে যে এই নিৰ্বাচন আগন্তুক দিনত অসমক বিকশিত কৰা নিৰ্বাচন, ডিব্ৰুগড় লোকসভা সমষ্টি বিকশিত কৰা নিৰ্বাচন, ভাৰতবৰ্ষক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলা নিৰ্বাচন।